নমস্কাৰ, জ্ঞানদীপ লাইভ এণ্ড ৱৰ্ল্ড চেনেলত আপোনালোকক স্বাগতম। আজি আপোনালোকক আমি যি নাই আমাৰ নাৰ্চাৰীত যিখিনি আমি পুলি ৰেডি কৰি থৈ দিছোঁ সেইখিনি আমি দেখাব ওলাইছোঁ আৰু প্ৰায় গ্ৰ'থ হৈছে গোটেই পুলিখিনি। আৰু এয়া চাওক আপোনালোকে পুলিখিনি প্ৰায় এক ফুটমান ওখ হৈছে পুলিবিলাক। আৰু জি নাইনৰ পুলিখিনি আমাৰ টিচু কালচাৰৰ পৰা আহি আছে আৰু এয়া পুলি আমি গোটেই অসমত ডেলিভাৰী কৰি আছোঁ বাছৰ মাধ্যমত। আৰু কিছু যিবিলাকে আমাক নেকেড পুলি বিচাৰে আমি নেকেড পুলিও দিওঁ আৰু কিছুমানে আমাৰ এনেকুৱা ছেটেল হৈ থকা পেকেটিং পুলি বিচাৰে তো সেইবিলাকো আমি দিওঁ। তো আপোনালোকে যেনেকুৱা ধৰণৰ যি ধৰণৰ কলপুলি লাগে আমি হ'লচেল ৰেটত দি আছোঁ, যিসকলৰ লাগে আমাক যোগাযোগ কৰিব। আৰু পুলিবিলাকৰ গ্ৰ'থ ধুনীয়া হৈছে আৰু নতুন নতুন পাত ওলাই গৈ আছে। আৰু আপোনালোকক যিসকলক লাগিব আমাক যোগাযোগ কৰিব, ডিস্ক্ৰিপশ্যনত আমাৰ নম্বৰ আছে আপোনালোকে ফোন কৰিব। আৰু আমি সকলো ডিষ্ট্ৰিক্টতে প্ৰভাইড কৰোঁ আপোনালোকক, যোন জেগাতে নহওক গোটেই অল ইণ্ডিয়া আমি ডেলিভাৰী কৰিব পাৰোঁ। আৰু গোটেই অসমত আমি দি আছোঁ বাছৰ মাধ্যমত আৰু বাহিৰা ষ্টেটবিলাকতো আমি কুৰিয়াৰ মাধ্যমত দি আছোঁ। তো আপোনালোকক যিসকল লাগে আমাক যোগাযোগ কৰিব। আৰু এইবিলাক আপোনাৰ চাওক আমি এইখিনি ডেলিভাৰী দিছিলোঁ আৰু এইখিনি আমি নেকেড পুলি দিছিলোঁ। নেকেড পুলিখিনি দিওঁতে আমি যাক দিছিলোঁ তেওঁলোকক জনাই দিছিলোঁ যে এইখিনি পুলি আপোনালোকে পেকেটিং কৰি পেলাই আপোনালোকে আকৌ জেগাত ৰাখি কিছুমান মেডিচিন দিবলগীয়া থাকে, তো সেইখিনি দিলে পুলিখিনি ছেটেল হৈ যায়। তো সেনেকৈ আমি দিছিলোঁ আৰু নেকেড পুলি এটা কাৰ্টনত প্ৰায় 1000 যায় 500 যায়। তো সেনেকুৱা হিচাপে আমি নেকেড পুলিবিলাক দিওঁ এইদৰে। আৰু লগতে যদি এনেকুৱা পেকেটিং পুলি ফিক্স যিবিলাক ডাইৰেক্ট মাটিত ৰুব পৰা হৈ থকা পুলি লাগে তো সেনেকুৱা পুলিখিনিও আপোনালোকে পাব আমাৰ পৰা ডাইৰেক্ট যিবিলাক পেকেটিং কৰা। আৰু এয়া চাওক আমি পেকেট কেনেকৈ কৰোঁ, ভিডিঅ'টো আপোনালোকক দেখাইছোঁ। পেকেটিং কৰাৰ সময়ত আমাৰ মাটিবিলাকত আমি কেঁচুসাৰটো মিহলাই লওঁ আৰু লগতে আমাৰ পুলিখিনি যিখিনি আহে টিচু কালচাৰ সেইবিলাক আমি পেকেটৰ মধ্যত দি পেলাই মাটিবিলাক লাহে লাহে গুৰি কৰি পেলাই আমি ছাইডত বহাই এইদৰে পেকেটিং কৰি আমি গ্ৰীণ হাউচৰ ভিতৰত ৰাখি দিওঁ। গ্ৰীণ হাউচত ৰখাৰ পাছত তাত যেতিয়া পুলি ছেটেল হয় গ্ৰ'থ হয় তাৰ পাছতহে আমি চেল কৰোঁ। তো সেইকাৰণে আপোনালোকে যদি ছেটেল হোৱা পুলি লাগে, যিবিলাক ছেটেল হৈ গৈছে আৰু যিবিলাক আপুনি ডাইৰেক্ট ৰুব পাৰে, তো তেনেকুৱা ধৰণৰ পুলিখিনিও পাব। আৰু যদি বোলে নহয় নেকেড পুলি লাগে, নেকেড পুলিও আমি আপোনালোকক যোগান ধৰিব পাৰিম। আপোনালোকে নিজে পেকেটিং কৰি পেলাই গ্ৰীণ হাউচত আপোনালোকে ৰাখিব পাৰিব। আৰু এইদৰে আমি পেকেটিংবিলাক কৰি আছোঁ আৰু পুলিবিলাক প্ৰায় ভাল গ্ৰ'থৰ পুলি আহিছে আমাৰ। আৰু টিচু কালচাৰ আমি ডাইৰেক্ট লেবৰেটৰীৰ পৰা এতিয়া কানেকশ্যন কৰি উঠাই আছোঁ, সেইকাৰণে আমি হ'লচেল কৰিব পাৰোঁ এতিয়া। আৰু যিমান পাৰোঁ মই অসমবাসী ৰাইজত এতিয়া বহুত কম দামতে এৰিবলৈ বিচাৰি আছোঁ। আৰু কম দামত এই আমি যাতে এটকা এটা থাকিলেও কোনো কথা নাই, যাতে আপোনালোকে ইয়াক খেতি কৰক কলৰ। আৰু হ'লচেল কৰিম আমি আৰু হ'লচেলত আপোনালোকক দি আছোঁ। আৰু বহুতে আহি আমাৰ নাৰ্চাৰীৰ পৰা লৈ গৈছে আৰু আমাৰ গমেই পায় আপোনালোকে চিটি তেজপুৰ ডিষ্ট্ৰিক্ট শোণিতপুৰ ভিলেজ ৰঙামাটি আৰু নিয়াৰ তেজপুৰ মেডিকেল কলেজৰ ওচৰতে আছে আমাৰ নাৰ্চাৰী, আমাৰ ফাৰ্ম। আৰু আপোনালোকে আহিব, আহি চাই ইয়াৰ পৰা আপোনালোকে লৈ যাব পাৰিব পুলিবিলাক নাৰ্চাৰীৰ পৰা। আৰু গুগল মেপতো যদি আপোনালোকে মাৰি চাই আমাৰ নাৰ্চাৰী বুলি, তেতিয়াহ'লে আমাৰ নাৰ্চাৰী লোকেশ্যনো পাব আৰু আমাৰ তেজপুৰতে আছে। আৰু যিসকলক লাগে যোগাযোগ কৰিব আৰু আহিব, আহি চাই আপোনালোকে আমাৰ পৰা লৈ যাব। আৰু এই পুলিখিনি আমি গ্ৰীণ হাউচত প্ৰায় দুসপ্তাহমান ৰখাৰ পাছতহে এইবিলাক ছেটেল হয়। আৰু কিছুমান মৰ্টেলিটি মুখতো পৰে, আমি মেডিচিন ভিটামিন দিলে তেতিয়া আপোনাৰ পুলিখিনি মৰ্টেলিটি আৰু গ্ৰ'থবিলাকো বাঢ়ে, ভাল হয়। আৰু এইবিলাক চাওক, এইদৰে আমি আৰু এটা কাৰ্টন এইদৰে নেকেড পুলি পঠিয়াইছিলোঁ। ইয়াত পেপাৰ পাৰি আমি লেয়াৰ বাই লেয়াৰ কৰি পঠিয়াইছোঁ নেকেড পুলিবিলাক। যিসকলক লাগে আমাক যোগাযোগ কৰিব, যিমান কোৱাণ্টিটিত লাগে, 1,00,000, 2,00,000, 3,00,000 যিমান কোৱাণ্টিটিত আপোনালোকক লাগে আমি আনি দিব পাৰিম। আৰু আপোনালোকে যেনেকুৱা এমাউণ্টতে আপোনালোকে নকৰেকৈ আমি আপোনালোকক আনি দিব পাৰিম। আমাৰ তাত প্ৰায় এতিয়া 50,000 ওপৰ পুলি আমি এতিয়া ষ্টক কৰিব আৰম্ভ কৰি আছোঁ, হৈ আছে আমাৰ। আৰু যিমান লাগে সিমানেই পাব আপোনালোকে। আৰু প্ৰায় আহি আছে, গৈ আছে, আহি আছে, গৈ আছে, এনেকুৱা ছিষ্টেম কৰি আছোঁ আমি ছেটেল কৰি গৈ নাৰ্চাৰীৰ পৰা। তো আপোনালোকে যোগাযোগ কৰিব। আৰু আমি থাৰ্মকলো বা এনেকুৱা ডাঙৰ ডাঙৰ কাৰ্টনবিলাকতো ভৰাই এইদৰে আমি ডেলিভাৰী দি আছোঁ। প্ৰায়ভাগে এতিয়া বৰ্তমান নেকেড পুলি লৈ আছে, তাৰপৰা পেকেটিং কৰি আকৌ তেওঁলোকে কিছুমানে চিলো কৰে আৰু কিছুমানে ফাৰ্মাৰকো দিয়ে বা কিছুমানে নি ৰাখি আকৌ প্লেণ্টেশ্যনো কৰে। তো এইদৰে গোটেই অসমত আমি দি আছোঁ। তো আপোনালোকে আমাক যোগাযোগ কৰক, আমি হ'লচেল ৰেটত যোৱা বছৰো আমি দিছিলোঁ আৰু যোৱা বছৰ আমি যিমানকেইখন বাগান বনাইছিলোঁ প্ৰায় 20খনমান বাগান বনাইছোঁ আমি ধেমাজি তিনিচুকীয়া ছাইডত। তো এইবাৰ গোটেই অল অসমৰ পৰা আমাৰ অৰ্ডাৰ আহি আছে, প্ৰায় 50খনমান বাগানৰ অৰ্ডাৰ আহি আছে। তো প্ৰায় মই এতিয়ালৈকে 10খনমান বাগানত দিলোঁ আৰু 40খনমান আছে। তো বৰষুণৰ কাৰণে কিছুমান অসুবিধাৰ কাৰণে ৰখি আছিল মানুহবিলাক। তো এতিয়া আকৌ অৰ্ডাৰ আহিছে, আমি আকৌ প্লেণ্টেশ্যন পেকেটিং কৰি আছোঁ, দেখা পালেই আপোনালোকে। তো যোগাযোগ কৰিব আপোনালোকে, ডিস্ক্ৰিপশ্যনত নম্বৰ আছে, ফোন কৰিব, মেছেজ কৰিব, কমেণ্ট কৰিব। মই যিমান পাৰোঁ কম দামতে আপোনালোকৰ বস্তুখিনি দিবলৈ চাম আৰু এৰিবলৈ চাম।
আৰু আমি আপোনালোকক জনাই দিওঁ যে যিসকলে আমাৰ পৰা লৈ পুলি খেতি কৰিব জিনেনে বা যিবিলাক আমাৰ পৰা লৈ কৰি আছে সেইসকলৰ প্ৰডাকশ্যনখিনি যেতিয়া আহিব বা সেইখিনি কিদৰে আহিব কি মেডিচিন দি আহিব সকলোখিনি তথ্য আমি জনাম আৰু আপোনালোকে ভুল নুবুজিব আমাক ফোন কৰিব আৰু আপোনালোকে যি অসুবিধা হয় আমাক জনালেই হ'ল আৰু আপোনাৰ লগত যোগাযোগ ৰাখিব হোৱাটছএপত মেছেজ কৰিব আমি সেইদৰে আপোনালোকক কি মেডিচিন কেনেকৈ ভাল প্ৰডাকশ্যন ল'ব পাৰিব সকলোখিনি তথ্য দি থাকিম ডিটেইলছ জনাই থাকিম সদায় আপ টু ডেট কৰি থাকিম আৰু আপোনালোকে যাতে আমাক যোগাযোগ কৰিব নাপাৰিব যাতে মেছেজ কৰে ফোন কৰে আৰু ফোন কৰিলে মেছেজ কৰিলে মই ৰিপ্লাই কৰিমেই অলপ সময় ল'লোঁ আমাৰ ঢেৰ ফোন আহি থাকিলেও মেছেজ আহি থাকিলেও মই সময় উলিয়াই হ'লেও আপোনালোকক ৰিপ্লাই দিমেই আৰু আপোনালোকে যিসকলে আমাৰ পৰা কল পুলি ল'ব বা কলৰ যিখিনি খেতি কৰি পেলাই ভাল প্ৰডাকশ্যন উলিয়াব তেওঁলোকৰ আমি যিখিনি কল হয় সেইখিনি বিক্ৰী কৰা ব্যৱস্থাটো আমি ধৰিম বজাৰৰ মাৰ্কেটখনো আমি ধৰিম আৰু এইটো আমি গমলেছ ছাপ্লাইও আপোনাক কৰি দিয়াৰ বাবে সুবিধা কৰাই দিম আপোনালোকক যোগাযোগ কৰাই দিম আৰু যাতে ইয়াৰ ফলত আপোনালোকে যাতে আপোনালোকে ধৰক আপোনালোকে 10 কুইণ্টেল অৰ্থাৎ 1 টন 2 টন তেনেকৈ আপোনালোকে আমাক কলৰ বাগানৰ পৰা আমি কল ল'ব পাৰিম কল আপোনালোকক বিক্ৰী কৰিব পাৰিম তো সেইকাৰণে আপোনালোকে কলৰ মাৰ্কেটখন ধৰাটো ভয় নাই যদি আপোনালোকে বিক্ৰী কৰিব অসুবিধা পায় আমাক জনাব পাৰে আমি তাৰ কাৰণে আপোনালোকক বিক্ৰী কৰা মাৰ্কেটখনো আপোনালোকক দিম আৰু আপোনালোকে নিজে আহি বা আমি কিবা এটা এডভান্স কৰি হ'লেও আপোনালোকৰ ফচলখিনি যাতে উচিত মূল্যত আমি বিক্ৰী কৰাই দিব পাৰোঁ সেইটোৰ দায়িত্বও আমি ল'ম যদি আপোনালোকে আমাৰ পৰা যোগাযোগ কৰি এই ফাৰ্মবিলাক বাগানবিলাক বনায় আমি নিশ্চয় আপোনালোকক সকলো দিশতে ধৰি দিম আপোনালোকক আমি বিক্ৰী কৰা মাৰ্কেটখনো আমি ধৰি দিম আমাৰ হাতত এতিয়া বৰ্তমান সেই ছাপ্লাইৰ যিখন আপোনাৰ ডাঙৰ কোৱান্টিটি অৰ্থাৎ 10 কুইণ্টেল অৰ্থাৎ 1 টন 2 টন এনেকুৱালৈকেও আপোনাৰ প্ৰডাকশ্যন যিখিনি বিক্ৰী হ'ব কলৰ তো সেইখিনিলৈকে আমি বিক্ৰী কৰাই দিব পাৰিম যিমানলৈকে হ'লেও আপোনালোকে খালি আমাৰ লগত যোগাযোগ কৰিব ধন্যবাদ।